Hello friends, মই ৰাজা আপোনালোকক পুনৰবাৰ মোৰ YouTube চেনেলটোলৈ স্বাগতম জনাইছো। আজি এই ভিডিঅটোত মানা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আপোনালোকৰ কাৰণে লৈ আহিছো সেকেন্ড পার্ট। এনে ধৰণে গোটেই কিটা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত এটা এটা ভিডিঅ বনাম। যদি হে ভিডিঅখন চাই ভাল লাগে ভিডিঅটো এটা লাইক কৰিব, চেনেলটো এতিয়া সাবস্ক্রাইব কৰা নাই যদি চেনেলটো সাবস্ক্রাইব কৰি লব আৰু কাষত থকা বেল আইকনটো প্রেছ কৰিবলৈ নাপাহৰিব। মই যেতিয়া এনে ধৰণৰ আপডেটসমূহ আপলোড কৰিম পোনপ্ৰথমে আপুনি চাব পাৰিব। তো পলম নকৰি বলক আজি এই ভিডিঅটো আৰম্ভ কৰো। আশা কৰোঁ ভিডিঅ'টো চাই ভালে পালে। যদিহে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো এনেধৰণৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু অল নটিফিকেশ্যনত ছেট কৰি দিব। আৰু নেক্সট পাৰ্টত আপোনালোকৰ কাৰণে লৈ আহিম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। জয় অসম।